নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আজি মই আপোনালোকক এটা কাপ বনাই দেখুৱাম। আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব। আৰু যদি আপুনি পোনপ্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু শেষত এটা কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিছে।